নমস্কাৰ বন্ধু-বান্ধৱীসকল, আশা কৰিছো সকলো ভালে আছে। JYOTIKAMIXYT চেনেলটোলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে তোমালোকৰ বাবে মই লৈ আহিছো আজি এটা বিশেষ ভিডিঅ'। আশা কৰিছো তোমালোকে বহুত এনজয় কৰিবা আৰু লগতে শিকিবাও। আৰু আজি মই বিভিন্ন পেলনীয়া সামগ্ৰীৰ পৰা কি ধৰণে চেন্টা ক্লজ কৰি উলিয়াইছো, তিনি ধৰণৰ চেন্টা ক্লজ কেনেকে কৰিছো তাৰ এটি ভিডিঅ' লৈ আহিছো। আহাচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু লগতে যিসকলে খ্ৰীষ্টমাছ পালন কৰে সেই সকলোলৈকে মোৰ আন্তৰিক শুভেচ্ছা জনাইছো আৰু ভিডিঅ'টোৰ মাজলৈ যাওঁ আহাচোন। এতিয়া লৈছো এইটো এটা গ্লুকন-ডিৰ পেলনীয়া টেমা এটা আৰু এখন লৈছো কাটাৰ আৰু কাটাৰখনৰ সহায়ত গ্লুকন-ডিৰ মাজৰ অংশটো অকণমান কাটি লৈছো। এইখিনিতে মন কৰিবলগীয়া কথা, যদিও আজি দেওবৰীয়া বিশেষ কণমানিহঁতৰ কাৰণে দিছো, কণমানিহঁতে যাতে এই কাটাৰখন ব্যৱহাৰ নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। মই আজি তোমালোকক এনজয়ৰ কাৰণে এই ভিডিঅ'টো দিছো। কোনো শিশুৱে হয়তো পাৰিব পাৰে, ডাঙৰ শিশুৱে তেওঁলোকে কৰি চাব পাৰে। কণ শিশুৱে যাতে কাটাৰখন ব্যৱহাৰ নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। আৰু এনেকৈ মাজৰ অংশটো কাটি ল'লোঁ। কাটাৰ পিছত আমি এটা টেমা ল'ম, চকলেটৰ টেমা এটা ল'ম আৰু কোনটো চকলেটৰ টেমা, গোল চকলেটৰ টেমা এটা ল'ম, ওপৰত সাফৰ খাই লাগি যোৱাকৈ। এনেকুৱা ধৰণৰ আগতে বহুত খাইছোঁ আৰু পেলাই নিদি মই ৰাখি থৈছিলোঁ আৰু এয়া ওপৰত লগাই ল'লোঁ। লগাই লোৱাৰ পিছত আকৌ লৈছোঁ এটা চুপি। সেই চুপিটো আমি যে তেল ভৰাওঁ সেইটো চুপি। এয়া চুপিটোৰ ওপৰতে আকৌ এনেকৈ লগাই ল'লোঁ। গ্লুগানৰ সহায়ত আঠা অকণ দি প্ৰথমতে লগাই ল'ম। লগাই লোৱাৰ পিছত এয়া গ্লুগানৰ আঠা দি পেলাই লগাই লৈছোঁ। এতিয়া আমাৰ আঠা লগাই লৈ চেপ এটা আনিলোঁ। অনাৰ পিছত পুৰণা চিমেণ্ট অলপ আছিল, তাতে মই অলপ এক্ৰিলিকৰ ফেব্ৰিকলৰ আঠা ইয়াতে মিলাই পেলাই এটা ক্লে প্ৰস্তুত কৰি ল'লোঁ। আৰু ক্লেখিনি কেনেধৰণে লগাইছোঁ, কি কৰি লগাইছোঁ, চেন্টা ক্লজটো বনাবৰ কাৰণে ভিডিঅ'টো চাই থাকিলে নিশ্চয় বুজিব পাৰিব। এতিয়া ভিডিঅ'টো চাই থাকা। এইদৰে ক্লেখিনিৰ সহায়ত এয়া চেলাউৰি, চকু, দাঢ়ি এনেকৈ দি ল'লোঁ। এতিয়া চেন্টা ক্লজটোৰ তলৰ দাঢ়ি অংশখিনি দিলোঁ। দিয়াৰ পিছত আমি শুকাবলৈ দিম। শুকোৱাৰ পিছত ইয়াতে এয়া হাতকেইটা দিছোঁ। আকৌ অকণমান কাটাৰখনেৰে মিলাই দিম। আঙুলিবোৰ দিবলৈ মই আগতে দেখুৱাই থৈছিলোঁ পুতলা বনাওঁতে। একেটা প্ৰচেছতে আঙুলিবোৰ দিলেই হ'ল। ইয়াতে মই দেখুৱাই দিছোঁ বাৰু। আকৌ এই চুপিটোৰ ওপৰৰ অংশত সেই গুটি এটা দি দিছোঁ। আকৌ এইটো এটা হাতত মোৰ আছে অল আউটৰ সৰু বটল। এই অল আউটৰ সৰু বটলটোৰ ওপৰত এয়া অকণমান ক্লে লগাই পেলাই টুপিটো এইধৰণে লগাই দিলোঁ। আৰু কি কৰি আছোঁ ভিডিঅ'টো চাই থাকিলে গম পাব। সম্পূৰ্ণ পেলনীয়া বস্তুৰে মই তিনিটা চেন্টা ক্লজ কৰি উলিয়াইছোঁ। এয়া ক্লে দি পেলাই আকৌ টুপিটোৰ অংশটো দি দিছোঁ। এতিয়া ভিডিঅ'টো চাই থাকাচোন। আজি তোমালোকৰ ভিডিঅ'টো এনজয়ৰ কাৰণে দিছোঁ। যিসকলে কৰোঁ বুলি ইচ্ছা কৰে কৰিব পাৰিব, কিন্তু অল আউটৰ টেমাত বা বেলেগ তেনেকুৱা পেলনীয়াও দিছোঁ, শিশুসকলে কৰিব পাৰিব। আৰু ডাঙৰ টেমাটো তোমালোকে নকৰিবা, যিহেতু ইয়াত কাটাৰ ব্যৱহাৰ হৈছে সেইকাৰণে। এনেকৈ সেয়া অল আউটৰ বটলটোৰ ওপৰতো আকৌ এয়া ক্লে লগাই পেলাই মই আকৌ এটা চেন্টা ক্লজ কৰিছোঁ। চাই থাকাচোন।
লগতে মই আৰু এটা বস্তু শিকাই থওঁ এয়া ক্লে অলপ মই বেলনা নিচিনাকৈ অলপ এয়া বেলি ল'লোঁ আৰু সৰু এখন খাপৰ দি পেলাই এই ধৰণে কৰি ল'লোঁ কৰাৰ পিছত আমাৰ মই শিকাই দিছোঁ চোৱাচোন কেনেকৈ খ্ৰীষ্টমাছ ট্ৰি বনায় খ্ৰীষ্টমাছ ট্ৰি বনাবলৈ একদম ইজি এই প্ৰচেছত বনালে খুব ধুনীয়া হয় এনেকৈ গোল গোলকৈ কাটি পেলাই লগাই দিলে খ্ৰীষ্টমাছ ট্ৰি ধুনীয়াকৈ বনাব পাৰি আৰু কেইবাটাও খ্ৰীষ্টমাছ ট্ৰি বনাই পেলাই বটলৰ ভিতৰত এই ধৰণে সজাই থ'ব পাৰি মই অকণমান এটা আভাস দিলোঁ আৰু এই চেণ্টা ক্লজৰ লগতে খ্ৰীষ্টমাছ ট্ৰিও কৰি দেখুৱালোঁ এতিয়া ভিডিঅ'টো চাই থাকাচোন আৰু এটা চেণ্টা ক্লজ আছে সৰু এটা বটলত কৰিছোঁ কি ধৰণে কৰিছোঁ কেনেকৈ কৰিছোঁ ভিডিঅ'টো চাই থাকিলেহে বুজিব পাৰিবা এই ধৰণে আমি কেইবাজোপাও খ্ৰীষ্টমাছ ট্ৰি কৰি ল'ব পাৰোঁ আৰু কাটাৰখনৰ সহায়ত ধুনীয়াকৈ গছৰ শ্বেপ দি দিছোঁ আৰু ইয়াতে জিমিক লগাই দিব পাৰি বিভিন্ন ৰঙৰ কাম কৰিব পাৰি বেলেগ বেলেগকৈ ধুনীয়াকৈ সজাই ল'ব পাৰি মই অতি সহজ পদ্ধতিৰে বনাবলৈ শিকাই দিছোঁ এতিয়া ভিডিঅ'টো চাই থাককচোন আৰু এইকেইটা হৈছে বতা চৰাই কণী এই বতা চৰাই কণীকেইটাৰ ওপৰতে মই আকৌ অকণ ক্লে লগাই দিলোঁ এইকেইটা মই স্ন'মেন বনাম কাষতে সজাবৰ কাৰণে আৰু এয়া আমাৰ ডাঙৰ চেণ্টা ক্লজটো ৰেডি হৈ গৈছে এইটো চেণ্টা ক্লজ 24 ঘণ্টাৰ পিছত শুকাব তেতিয়া অকণমান চিৰিজ কাগজ মাৰি নিমজ কৰি আকৌ ৰং ব্যৱহাৰ কৰিব লাগিব প্ৰথমতে বগা ৰং এটা দি পেলাই আমি ৰং কৰি ল'ম যাতে আমাৰ পিছৰ ৰংটো দিলে উজ্জ্বল হয় এনেওতো দাঢ়িখিনি বগাই দিব লাগিব প্ৰথমতে এটা কোড মাৰিছোঁ আকৌ ছেকেণ্ড নেক্সট আকৌ এবাৰ মাৰিম তেতিয়া আমাৰ জিলিকি উঠিব এতিয়া ভিডিঅ'টো চাই থাকাচোন যদি দাঢ়িখিনিত বেলেগ কপাহ চপাহো লগাব পাৰি আৰু মই ক্লে কৰিবলৈ দিছোঁ তাৰপিছত কি কৰিম ভিডিঅ'টো চাই থাকিলেহে গম পাব আৰু এইটো হৈছে এটা বটল পেলনীয়া বটল মই আকৌ এটা চেণ্টা ক্লজ বনাম এই পেলনীয়া বটলটোৰ ওপৰত এখন সেইকেইটা স্ন'মেন কেইটামান বনাইছোঁ সজাই থ'বৰ কাৰণে কেনেকৈ সজাম মই দেখুৱাম এইটো এটা ফেভিকলৰ আঠা আৰু এইটো সৰু বটলটোত এখন ভেলভেটৰ এখন কাপোৰ লগাই দিম ধুনীয়াকৈ জোখমতে কেঁচিৰে কাটি কাপোৰখন লগাই দিলোঁ আৰু এই ফমৰ টুকুৰাটো ওপৰত মূৰটো দিম গোলকৈ লাডু এটাৰ দৰে কৰি ঊল এডাল দি বান্ধি দিম এতিয়া ভিডিঅ'টো চাই থাকিলে গম পাব মই কি কৰি আছোঁ তিনিটা ধৰণৰ মই চেণ্টা ক্লজ কৰি দেখুৱাইছোঁ পেলনীয়া বস্তুৰ পৰা এতিয়া সেই ফৰ্মখন কাপোৰৰ মাজতো আহে কেতিয়াবা চাৰ্টৰ মাজতো আহে কেতিয়াবা শাৰীৰ মাজতো আহে মোৰ শাৰীৰ মাজত আহিছিলে সেইখন কাপোৰে মই ব্যৱহাৰ কৰিছোঁ আৰু এই টুপি অংশটো আঠাৰ সহায়ত এনেকৈ দি ল'লোঁ তাৰপিছত চেলাউৰি সেই কাগজখনে সৈতে মাজত থকা ফমৰ টুকুৰাটোৱে চেলাউৰি দিলোঁ আকৌ সেই দাঢ়িখিনিও দিলোঁ চেণ্টা ক্লজৰ আৰু মণি দুটা দি পেলাই চকু দুটা দি দিম একেবাৰে সহজতে ৰং ব্যৱহাৰ নকৰাকৈ এইটো এটা চেণ্টা ক্লজ কৰি উলিয়াইছোঁ আৰু শিশুসকলে এইটো কৰিব পাৰিব একেবাৰে ইজি হয় ৰঙা কাপোৰ ভেলভেট নহ'লেও বেলেগ ৰঙা কাপোৰ দিও এই ধৰণে কৰি ল'ব পাৰিব আৰু হাতকেইটাৰ কাৰণে এনেকৈ পকাই পেলাই এনেকৈ দি ল'লোঁ আৰু তলৰ অংশটো আকৌ ভেলভেট লগাই দিলোঁ এতিয়া ভিডিঅ'টো এতিয়া চোৱাচোন চেণ্টা ক্লজটো বনাবলৈ একেবাৰে ইজি হৈ গ'ল সৰু বটলটোতে এই ধৰণে বনাই সজাব পাৰি আৰু এয়া হৈছে পাথৰ কিনিবলৈ পাই পেকেটত এয়াও মই অকণ ইয়াতে লগাই দিছোঁ আৰু অকণ ধুনীয়া দেখিবৰ কাৰণে ঠিক সেইদৰে হাতকেইটাটো এয়া আকৌ ভেলভেটৰ টুকুৰা অকণ দি দিছোঁ কাপোৰ পিন্ধাৰ দৰে লাগিছে নহয়নে চোৱাচোন অকণিহঁত এইটো তোমালোকে পাৰিবা নিচিনা লাগিছে তোমালোকে নিশ্চয় এইটো পাৰিবা ৰঙো ব্যৱহাৰ নহয় ক্লেও ব্যৱহাৰ কৰা নাই এইটো সম্পূৰ্ণ এখন ফৰ্ম আৰু কাপোৰৰ সহায়তে এইটো চেণ্টা ক্লজ কৰি উলিয়াইছোঁ তেনেহ'লে ভিডিঅ'টো চাই থাকা ডাঙৰ চেণ্টা ক্লজটো আমি ক্লে দি পেলাই এনেধৰণেও ৰাখিব পাৰোঁ আকৌ ক্লে নিদিয়াকৈ এই ফৰ্মৰ সহায়ত আকৌ ফৰ্ম দি পেলাই দাঢ়িখিনি দিব পাৰোঁ আৰু চেণ্টা ক্লজে যিহেতু বহুত বিভিন্ন ধৰণৰ মিঠাই লৈ আহে বিভিন্ন পুতলা লৈ আহে প্ৰেজেণ্ট লৈ আহে সেইকাৰণে পিছফালে সৰু টেমা এটা কাটি পিছফালে চেণ্টা ক্লজৰ টোপোলাটো দিবলৈ চেষ্টা কৰিছোঁ ইয়াতে ফুল মিঠাই অনেক বস্তু চেণ্টা ক্লজে লৈ আহে বুলি কয় আৰু সেয়া দিবলৈ চেষ্টা কৰিলোঁ অকণমান শিশুহঁতৰ উপযোগী কৰি এই ধৰণে মই সজাই তুলিলোঁ যিহেতু খ্ৰীষ্টমাছ বহুতো শিশুৱে এই ধৰণে কৰি ভাল পাব আৰু সজাই ভাল পাব তেওঁলোকৰ কাৰণে আজি এই ভিডিঅ'টো দিলোঁ চেণ্টা ক্লজ বুলি ক'লে সৰু ল'ৰা ছোৱালী এনেও ভাল পায়
যেহেতু চেণ্টা ক্লছে বিভিন্ন ধৰণৰ বস্তু কঢ়িয়াই আনে নহয়নে এতিয়া চাওকচোন অকণমান সজাই দিলোঁ আৰু সেই মাজৰ যে কাটিছিলোঁ অংশটো তাৰ ভিতৰত লাইট এটা ভৰাই লাইটটো ভৰাই দিয়াৰ লগে লগে আৰু এটা ধুনীয়া ৰূপ ল'লে এই ধৰণে সজাই দিব পাৰে আৰু খ্ৰীষ্টমাছ ট্ৰিজোপাও ধুনীয়াকৈ ইয়াতে সজাই দিছোঁ স্ন'মেন কেইটাও এয়া ধুনীয়াকৈ সজাই দিলোঁ এতিয়া কণীহঁত কোৱাচোন কেনেকুৱা লাগিছে তোমালোকৰ বাবে আজি এই ভিডিঅ'টো লৈ আহিছিলোঁ আৰু তোমালোকৰ আজি এনজয় হ'ল নহয়নে আৰু তোমালোকে অকণমান পাৰা হ'লে ডাঙৰ হ'লে নিশ্চয় এনেকৈ সজাব পাৰিবা আৰু কিমান ধুনীয়া লাগিছে চোৱাচোন খ্ৰীষ্টমাছত এনেদৰে বনাই পেলাই পেলনীয়া বস্তুৰ পৰা চেণ্টা ক্লজ কৰিব পাৰি তাৰে এতিয়া আভাস দিলোঁ আজিলৈ আহোঁ পুনৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ